আৰু ইয়াৰ দাদাই ল'লে বহুত আৰু কিবা যদি ভুল ভ্ৰান্তি হয় ক্ষমা কৰি দিব বিকজ ময়ো ভালকৈ নাজানো জেগাডোখৰ বিষয়ে এইটো কি বস্তু হ'ব আহি মাৰিব পাৰিব আপুনি বহি ল'ব তাৰপিছত এনেকৈ বহি এনেকৈ মাৰিব মাজত এখন মডাৰ্ণ পুখুৰী টাইপৰ বনাই দিছে মডাৰ্ণ পুখুৰী ন উইথ টাইলছ So hey guys, a very warm good morning from Diphu আৰু আমি কালি ৰাতি ডিফুত ষ্টে কৰিলোঁ এতিয়া আজি যিমান পাৰোঁ ওচৰে আছে ডিফুত চাওঁ কি আছে কেনেকুৱা লাগিছে নি ব্ৰ মজা লাগিছে ন ডিফুখন ধুনীয়া হয় নাই কোৱা বহুত ধুনীয়া ইয়াত এটা বস্তু চাইছোঁ দেই বহুত মানে চাফা হয় ডিফু টাউনখন আৰু লগতে ইমান ধুনীয়াকৈ সজাই থৈছে বস্তুবোৰ নিজৰ যোনবিলাক কালচাৰেল হেৰিটেজ কালচাৰেল ট্ৰেডিশ্যনছ সেইবিলাক দি চব বস্তু বেছিভাগ মানে আপোনাৰ গেট ছেট হওক যেনেকুৱা টাইপৰ বস্তু হওক চব ডেক'ৰেট কৰি ৰাখিছে যাতে নিজৰ মানে এটা আইডেণ্টিটি থৈছে এইটো বস্তু বহুত ভাল লাগিলে ইয়াত চ' গাইজ আজি জাৰ্ণি ষ্টাৰ্ট কৰোঁ আকৌ এটা নতুন জেগালৈ আৰু ডিফুত ওচৰত যি আছে চেষ্টা কৰিম দেখাব কি হে গৰম অ' বাপৰে বাপ ভাবিছিলোঁ ডিফুত অলপ ঠাণ্ডা হ'ব বুলি বাট ইয়াতো বহুতেই বেছি গৰম আজি আৰু আমাৰ আচলতে আজি ওলাওঁতেও দেৰি হৈ গ'ল এডিট কৰিব লগা আছিলে ভিডিঅ' আৰু এতিয়া বৰ্তমান 11:30 হ'ব হ'ল আৰু 11:30ত আমি ওলাইছোঁ এতিয়াৰ পৰা এতিয়া আমি আহি পালোঁ আৰ্বৰেটাম কাম ক্ৰাফ্ট চেণ্টাৰ আৰ্বৰেটাম মানে হৈছে এখন গাৰ্ডেন যোনখন গছ গছনিলৈ ডিভ'ট কৰা হৈছে মানে গছ গছনি ইয়াত বেছি পাব আপোনালোকে আৰু লগতে এটা এক্সিবিশ্যন চেণ্টাৰ আছে ভিতৰত য'ত আপোনালোকে লোকেলি মেড বস্তুবিলাক দেখা পাব পাৰ্কিং ভিতৰত নে বাহিৰত পাৰ্কিং অলপ চাহৰ মাজত থ'ব বিচাৰিছোঁ যদি পাওঁ চাহটো নাপালোঁ বাৰু একো নাই চলি যাব দিয়ক এতিয়া গাইজ আমি টিকেটটো কাটি লওঁ ভিতৰত যাবলৈ চ' এয়া আমাৰ টিকেট আহি গ'ল আৰু এইখন দুখন হৈছে বাইকৰ পাছ আৰু এয়া হৈছে মানুহৰ টিকেট এডাল্টৰ কাৰণে 30 আৰু চিলড্ৰেনৰ কাৰণে 20 হয় আৰু বাইকৰ 20কৈ ল'ব আৰু আপোনালোকে আহে যদি ভিতৰতে পাৰ্কিং কৰাটো বেছি ভাল হ'ব বিকজ ভিতৰত পাৰ্কিং কৰিলে ছেফ থাকে সেইকাৰণে ভিতৰত আমি পাৰ্কিং কৰিছোঁ আৰু কিন্তু বহুত গৰম হৈছে সেইকাৰণে মানুহ কম আছে আজি চাগে এতিয়া আমি তাৰ পৰা এতিয়া আমি ইয়াত খোজকাঢ়ি আহি আছোঁ অলপ আপ টাইপৰ আছে বাট এতিয়া বতৰটো অলপ ভাল কৰিছে মানে ব্ৰাইটনেছ কমিছে আৰু এতিয়া অলপ বতাহ মাৰি আছে চব ব্লগিং কৰি অলপ ভাল লাগিছে কেলৈ কালি বহুত বেছি গৰম হৈছিলে মানে একদম টপকৈ পানী পৰিছে সেইকাৰণে ব্লগিং কৰিব পৰা নাছিলোঁ ইয়াত চ' এখন গাৰ্ডেন আছে ভিতৰত খুবেই পৰিষ্কাৰ কৰি ৰাখিছে একদম জেগাডোখৰ চ' গাইজ এইফালে এডোখৰ জেগা পাইছোঁ বহুত ধুনীয়া লাগিছে চাওঁ কি আছে ভিতৰত চ' ইয়াত এখন ভিতৰত পাৰ্কো আছে চিলড্ৰেন পাৰ্ক কি ধুনীয়া চাব পাৰে আৰু বহুত বস্তু আছে সৰু ল'ৰা ছোৱালী খেলিব পৰাকৈ আৰু এইখন কাৰ্বি আংলঙৰ মেপখন আছে মই দেখাই আছোঁ ভালকৈ আপোনালোকক চ' এয়া আগত দিছে এয়া নগাঁও আমি নগাঁৱৰ পৰা আহিলোঁ কালি আৰু এতিয়া আমি ইয়াত আছোঁ ডিফুত আৰু ডিফুৰ পৰা আমি যাম গোলাঘাট সেইটো চাইডে আৰু এনেই ক'ব গ'লেতো বহুত জেগা আছে বাট চব কভাৰ কৰা পচিবল নহয় আৰু যিহেতু মানে চব যদি কভাৰ কৰিব লগা হয় তেতিয়াহ'লে আমি এৰাউণ্ড অসমখন কিমান ডাঙৰ জানেই চ' এৰাউণ্ড আমাৰ এবছৰমান লাগিয়ে যাব গোটেইখিনি জেগা যদি ভালকৈ কভাৰ কৰিব লগা হয় দেখিছে জেগাডোখৰ কি ধুনীয়া আৰু লগতে আমাৰ দাদা এজন লগ পালে ধ্ৰুৱাঞ্চী আৰু তেওঁ লগে লগে মোক ছাবস্ক্ৰাইব কৰিলে থেংক ইউ ছ' মাছ আৰু কেনেকুৱা লাগিছে জেগাডোখৰ ভাল লাগিছে ন আপুনি আহি থাকে নেকি ইয়াত ফাৰ্ষ্ট আহিছে ন ওচৰতে থাকে নেকি ইয়াতে ৱেষ্ট কাৰ্বি আংলঙৰ পাৰিছে ন চ' দাদা ৱেষ্ট কাৰ্বি আংলঙৰ পাৰিছে জেগাডোখৰ ভাল লাগিছে চবেই কৈছে মানে বহুত চাফ চিকুণ হয় আৰু লগতে যোনটো গৰম আছিলে এতিয়া চব ব্ৰাইটনেছো কমি গৈছে মানে অলপ ডাৱৰ আহিছে ডাৱৰ অহাৰ কাৰণে গৰমটো কম হৈছে আৰু গৰম কম হৈছে মানে অলপ ভাল লাগিছে মনটো এতিয়া আৰু এতিয়া ভালকৈ দেখাব পাৰিম আপোনালোকৰ বস্তুবোৰ এইকেইটা দেখি সৰুকাললৈ মনত পৰি গৈছে সৰুতে বাৰু ইমানো এডভান্স নাছিলে আমাৰ তথাপিও কিবা কিবি জোনাকীখনে আছিলে সেইখনে আমি বহুত ফুৰিছিলোঁ ওপৰত উঠি এতিয়া একলেণ্ড আছে আমাৰ কাৰণে বাৰু কিন্তু তাত পইচা বহুত লয় ন আৰু ইয়াতো ফ্ৰীতে 30 টকা নট ফ্ৰী 30 টকা
আৰু এইফালে চক আপুনি ডিফুখন দেখি পাব এতিয়া গছ গছনি আছে কাৰণে ইমান ভালকৈ দেখি মানে পোৱা নাই আৰু যদি পাৰোঁ আমি এই ওপৰত যাবলৈ চেষ্টা কৰিম সেই ওপৰৰ পৰা আপোনালোকে ভিউটো ভালকৈ পাব চাগে One day I'm gonna reach ya, take a plane for many miles. We pretend that time didn't pass us by when we're on Mulholland Drive. চ' ইয়াত কাৰ্ডম লিখা আছে দেখিছে কাৰ্ডম মানে নমস্কাৰ বা ৱেলকামো হ'ব পাৰে মই ইমান ভালকৈ নাজানো আৰু এয়া আৰ্বৰেটাম ক্ৰাফ্ট চেণ্টাৰ ডিফু এষ্টাব্লিছড ইন 2018 চ' বহুত নতুনে হয় 2018ত জাষ্ট মুকলি কৰিছিলে সেইকাৰণে বহুত চাফা দেখিছে প্লে আইটেম ফৰ চিলড্ৰেন অনলি আমাৰ টুন চিলড্ৰেন হৈ গ'ল আজি আহি একো নাই চিলড্ৰেনে দিয়ক মানটো বাচ্চাই দি চ' মই আৰু টুন ক'ত গ'লা আৰু ৰখি দিলে মই আৰু টুন যাওঁ অলপ ওপৰফালে কি আছে চাওঁ আৰু আপোনালোকেও ভিডিঅ'টো চাই থাকক আৰু কিবা যদি ভুল ভ্ৰান্তি হয় ক্ষমা কৰি দিব বিকজ ময়ো ভালকৈ নাজানো জেগাডোখৰ বিষয়ে Take me back to the life that we once knew. এইটোও চাগে কিবা ভিউ পইণ্ট হয় বনাই থৈছে চাওঁ তলামৰা আছে ওপৰতো উঠিম বুলি ভাবিছিলোঁ কিন্তু শুনিছোঁ তলামৰা আছে বোলে যাব নোৱাৰি ওপৰৰ পৰা ভালকৈ দেখাব পাৰিলোঁ হয় বাট বেড লাক আমাৰ I wish I could get there, I don't know how. See, one day I'm gonna reach ya, take a plane for many miles. We pretend that time didn't pass us by when we're on Mulholland Drive. চ' এইখিনি জেগাৰ পৰা অলপ ডিফুখন দেখি পায় চক চ' এইবিলাক ইণ্ডিজিনিয়াছ ষ্টলবোৰ আছে ইয়াত আপোনালোকে কাপোৰ চাপোৰ ল'ব পাৰে ইয়াত দেখিছে কাশ্মীৰী ষ্টলো আছে কাশ্মীৰী কাপোৰ পাব ইয়াত চ' ইয়াত আপোনালোকে ট্ৰেডিশ্যনেল যোনবিলাক এটায়াৰবিলাক থাকে ইয়াত ল'ব পাৰে আৰু এয়া পুৰা ঘামি গৈছোঁ মই এইটো মানে আনমেৰিড আৰু এইটো মেৰিড আৰু এইটো এইবিলাক চব লেডিছৰ বস্তু আছে এইটো জেণ্টছৰ হয় হয় এইটো ক'ত লগাই ক'ত পিন্ধে কৈছিলে হয় তাৰ ওপৰত এনেকৈ লগাই লয় হয় আৰু এইবিলাক মহিলাৰ কাৰণে হয় আৰু বহুত বস্তু আছে আপোনালোকে ইয়াত আহিব পাৰে ল'ব পাৰে থেংক ইউ আৰু এইটো কাৰণে আৰু ইয়াৰ দাদাই ল'লে লোৱা চ' হৈ গ'ল লোৱা এতিয়া আহিছোঁ দেই থেংক ইউ আৰু এয়া এইবিলাক ট্ৰেডিশ্যনেল এটায়াৰবিলাক আছে আৰু এইটো আগত চাব পাৰে আৰ্বৰেটাম গ্ৰীণ হাউচ ইয়াত বিভিন্ন ধৰণৰ আপোনালোকে প্লেণ্টৰ ভেৰাইটিজ পাব মই এতিয়াতো নাম নাজানো জাষ্ট ওপৰৰ পৰা দেখাই দিছোঁ আৰু আৰু এডোখৰ জেগা আছে ইয়াত দেখিছে পাথৰ দি সজাইছে পাথৰ নহয় মানে এইবিলাক বনাইছে পাথৰ নিচিনাকৈ শেপত আৰু ওপৰত যাওঁ কি আছে চাওঁ ইয়াত একো নাই ষ্টেজ টাইপৰ হয় মানে কিবা কিবি যদি ইয়াত ফাংচন চাংচন হয় ইয়াতে পাতে এইটো হয় ষ্টেজ এইটো হৈছে এৰিনা আৰু এইখন হৈছে আৰ্বৰেটাম গোটেইখন এইটো কি বস্তু আহি চাব লাগিব এইটো কিবা গোল গোল ঘূৰাই নাজানো কি বস্তু হয় কি হয় এইটো জানা কিবা এইবিলাক জিমৰ ইকুইপমেণ্টছ হয় চৰি অ'পেন জিম হয় এইটো অ'পেন জিম দেখিছে এইবিলাক অ'পেন জিম হয় নিজৰ আপোনাৰ ৱেটতে আপুনি মাৰিব পাৰিব আপুনি বহি ল'ব তাৰপিছত এনেকৈ বহি এনেকৈ মাৰিব মাজত এখন মডাৰ্ণ পুখুৰী টাইপৰ বনাই দিছে মডাৰ্ণ পুখুৰী ন উইথ টাইলছ আৰু এইখনে আছিলে আৰ্বৰেটাম কাম ক্ৰাফ্ট চেণ্টাৰ আজিৰ ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ কাৰণ বহুত দীঘল হৈ যাব নহ'লে আৰু এটা জেগা আছে সেইটো আমি নেক্সট ভিডিঅ'ত দেখাম
সো নেক্সট ভিডিঅ'ত আকৌ লগ পাম বুলি আশা কৰিলোঁ আৰু যদি মোৰ ভিডিঅ'টো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই দেন প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিয়ক থেংক ইউ চি ইউ ইন দ্য নেক্সট ব্লগ